নমস্কাৰ আমাৰ চেনেলৰ এটা নতুন ভিডিঅ'লৈ মই মিঠুবাৰ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ ইংৰাজী ভাষা অৰ্থাৎ লেংগুৱেজ 2ৰ আমি বিশেষকৈ ডিছকাছ কৰি আছিলোঁ আমাৰ চেপ্টাৰ নাম্বাৰ 1, 2 এণ্ড 3 তিনিটা চেপ্টাৰ আমাৰ অলৰেডি কমপ্লিট ডিছকাশ্যন হৈ গৈছে গতিকে আজিৰ ভিডিঅ'টো আমি বিশেষকৈ ডিছকাছ কৰিম ক্ৰিটিকেল পাৰ্সপেক্টিভ অন দ্য ৰোল অফ গ্ৰামাৰ ইন লাৰ্ণিং লেংগুৱেজ ফৰ কমিউনিকেটিং আইডিয়াছ ভাৰ্বেলি এণ্ড ইন ৰিটেন ফৰ্ম অৰ্থাৎ চেপ্টাৰ নাম্বাৰ 4 কমপ্লিট ডিছকাশ্যন ৰাখিছোঁ ফুল কনচেপ্ট আৰু লগতে MCQ ডিছকাছ কৰিম গতিকে এটা ভিডিঅ'তে কিমান সময় হয় এইটো নাজানো বাৰু গোটেই চেপ্টাৰটো ডিছকাশ্যন কৰিবলৈ চেষ্টা কৰিম আৰু এটা কথা কৈ লওঁ যে মোৰ এটা টেলিগ্ৰাম চেনেল আছে এইটো CTET প্ৰিভিউ বুলি আছে আপোনালোকে টেলিগ্ৰামত গৈ পেলাই চাৰ্চ কৰিলে এইটো চেনেলত জইন হৈ ল'ব পাৰিব তাতে আমাৰ চেনেলৰ যিখিনি আপডেটছ থাকে সেইখিনি বস্তু পাই থাকিব আৰু লগতে এটা কথা কওঁ যে মই গোটেইকেইটা ছাবজেক্টৰে এক্সট্ৰা প্লেলিষ্ট বনাই থোৱা আছে যিসকলে চাব বিচাৰে তেওঁলোকে চিৰিয়েলি গৈ প্লেলিষ্টত গৈ পেলাই চাব পাৰিব আপোনালোকে ভিডিঅ' ছেকশ্যনত চালে সকলোখিনি খেলিমেলি পাব কিন্তু প্লেলিষ্টত গৈ পেলাই যদি চাই ছাবজেক্ট ৱাইজ একাডেমিক্ৰমে গোটেইখিনি বস্তু চিৰিয়েলি চাব পাৰিব ঠিক আছে এইখিনি বস্তু মোক ক'ব লগা আছিলে গতিকে বলক পলম নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ ইয়াতে আমাৰ টপিকটো হৈছে যে ক্ৰিটিকেল পাৰ্সপেক্টিভ অন দ্য ৰোল অফ গ্ৰামাৰ আমি গ্ৰামাৰৰ কথা পঢ়িম হয়নে যে গ্ৰামাৰ কি হয় পৰা আৰম্ভ কৰি গ্ৰামাৰৰ ৰুলছখিনি পঢ়িম গ্ৰামাৰে কেনেকুৱা ধৰণৰ ভূমিকা পালন কৰে আৰু শিক্ষকৰ কেনেকুৱা ধৰণৰ এই ক্ষেত্ৰত ভূমিকা থাকে গোটেইখিনি আলোচনা কৰিম আৰু লগতে আমাৰ ইংলিছ গ্ৰামাৰে আমাক ভাৰ্বেলি কেনেকৈ সহায় কৰে অৰ্থাৎ আমাৰ স্পিকিং ক্ষেত্ৰত আমাৰ কথাৰ কোৱাৰ ক্ষেত্ৰত ভাৰ্বেলি কেনেকৈ সহায় কৰে বা ৰিটেন ফৰ্মত কেনেকৈ সহায় আমাৰ লিখনৰ ক্ষেত্ৰত আমাৰ গ্ৰামাৰে ইংলিছ গ্ৰামাৰে কেনেকৈ সহায় কৰে এই গোটেইখিনি বস্তু আজিৰ ভিডিঅ'টোতে আমি ডিছকাছ কৰিম গতিকে চাই লওঁ যে গ্ৰামাৰৰ পৰা আৰম্ভ কৰি ঠিক আছে যে মিনিং অফ গ্ৰামাৰ যে গ্ৰামাৰ ইজ দ্য ছেট অফ ৰুলছ দ্যাট টেলছ আছ হাউ ৱৰ্ডছ আৰ ইউজড এণ্ড এৰেঞ্জ টু মেক কাৰেক্ট এণ্ড মিনিংফুল চেণ্টেঞ্চেছ ইন এ লেংগুৱেজ মানে এটা কাৰেক্ট আৰু মিনিংফুল চেণ্টেঞ্চ গঠন কৰিবৰ কাৰণে গ্ৰামাৰ হৈছে কিছুমান নিয়মৰ সমষ্টি অৰ্থাৎ যিখিনি নিয়ম ফ'ল' কৰিলে আমি কি কৰিব পাৰোঁ এটা চেণ্টেঞ্চ কাৰেক্ট কৰিব পাৰোঁ শুদ্ধকৈ লিখিব পাৰোঁ বা এটা অৰ্থপূৰ্ণ বাক্য আমি ৰচনা কৰিব পাৰোঁ ঠিক আছে ইন চিম্পল ৱৰ্ডছত যদি কওঁ গ্ৰামাৰ হেল্পছ আছ স্পীক ৰিড এণ্ড ৰাইট এ লেংগুৱেজ কাৰেক্টলি অৰ্থাৎ গ্ৰামাৰৰ জৰিয়তে আমি কি কৰিব পাৰোঁ গ্ৰামাৰ যদি পঢ়োঁ তেতিয়াহ'লে আমি এটা ভাষা ধুনীয়াকৈ ক'ব পৰা হ'ম ধুনীয়াকৈ পঢ়িব পৰা হ'ম আৰু ধুনীয়াকৈ লিখিব পৰা হ'ম ঠিক আছে অৰ্থাৎ মই অসমীয়াত কওঁ যে যি পুথি পঢ়িলে আমি এটা ভাষা শুদ্ধকৈ ক'ব পাৰোঁ আৰু লিখিব পাৰোঁ সেই পুথিখনক কি বুলি কোৱা হয় গ্ৰামাৰৰ পুথি বা নিয়মৰ সমষ্টি অৰ্থাৎ সেই পুথিখনত ভাষাটো ৰিলেটেড বিভিন্ন ধৰণৰ নিয়ম সন্নিৱিষ্ট হৈ থাকে এতিয়া আমি চাই লওঁ যে ৰোল অফ গ্ৰামাৰ ইন লাৰ্ণিং ইংলিছ লেংগুৱেজ এতিয়া গ্ৰামাৰৰ কেনেকুৱা ভূমিকা থাকিব যে ইংৰাজী ভাষাটো শিকাৰ ক্ষেত্ৰত গ্ৰামাৰ প্লেজ এ ভেৰি ইম্পৰ্টেণ্ট ৰোল ইন লাৰ্ণিং দ্য ইংলিছ লেংগুৱেজ ইট হেল্পছ লাৰ্ণাৰ্ছ ইউজ ইংলিছ কাৰেক্টলি ক্লিয়াৰলি এণ্ড কনফিডেণ্টলি আমি ইংৰাজী ভাষাটো কাৰেক্টলি কোৱাৰ ক্ষেত্ৰত আৰু ক্লিয়াৰ হোৱাৰ ক্ষেত্ৰত বা কনফিডেণ্টলি আমি কাৰোবাৰ লগত যি কমিউনিকেট কৰিছোঁ এই ক্ষেত্ৰত আমাৰ ইংৰাজী গ্ৰামাৰে যথেষ্টখিনি সহায় কৰে এক নম্বৰ পইণ্টটো হৈছে গ্ৰামাৰ গিভছ আছ structure to language grammar provides rules for forming correct sentence আমাৰ বাক্য এটা শুদ্ধকৈ গঠন কৰাৰ ক্ষেত্ৰত সহায় কৰে এটা ইনকাৰেক্ট বাক্য আছে সি গো টু স্কুল য়েষ্টাৰডে তেওঁ কি কৰিছিলে স্কুল যোৱাকালি গৈছিলে এতিয়া য়েষ্টাৰডে যিহেতু আছে যোৱাকালিৰ কথা গতিকে ইয়াতে আমাৰ যিটো টেন্স ন সেইটো আমি ভালকৈ ফ'ল' হোৱা নাই ৰুল ফ'ল' হোৱা নাই যদি কাৰেক্ট কি হ'ব সি ৱেণ্ট টু স্কুল য়েষ্টাৰডে গ'ৰ পাছ ফৰ্মটো লিখিব লাগিব হয়নে এই ক্ষেত্ৰত আমাক কোনে সহায় কৰিলে আমাক গ্ৰামাৰে ইংলিছ গ্ৰামাৰখনে সহায় কৰিলে 2 নম্বৰ পইণ্টটো হৈছে যে গ্ৰামাৰ হেল্পছ ইন ক্লিয়াৰ কমিউনিকেশ্যন আমি ক্লিয়াৰলি কাৰোবাৰ লগত যোগাযোগ কৰাৰ ক্ষেত্ৰত কমিউনিকেট কৰাৰ ক্ষেত্ৰত আমাক গ্ৰামাৰে সহায় কৰিব গ্ৰামাৰ হেল্পছ আছ এক্সপ্ৰেছ আৱাৰ আইডিয়াছ ক্লিয়াৰলি ছ' ডেট আদাৰ্ছ কেন আণ্ডাৰষ্টেণ্ড আছ আমি গ্ৰামাৰৰ সহায়ত আমি কি কৰিব পাৰোঁ আমি ধুনীয়াকৈ আমাৰ যিখিনি ফিলিংছ বা আমাৰ যিখিনি ক'বলগা কথা থাকে সেইখিনি বস্তু ধুনীয়াকৈ এক্সপ্ৰেছ কৰিব পাৰোঁ আৰু তাৰ জৰিয়তে আমি কি কৰিব পাৰোঁ যিখিনি বস্তু আমি এক্সপ্ৰেছ কৰিলোঁ সেইখিনি বস্তু আনে বুজিব পাৰে যদিহে মই কাৰেক্টলি নকওঁ সেইখিনি বস্তু আনে বুজিব নোৱাৰিব হয়নে বা গ্ৰামাৰ সঠিকমতে ইউজ নকৰোঁ তেতিয়াহ'লে আনে বুজাৰ ক্ষেত্ৰত অসুবিধা হ'ব এই ক্ষেত্ৰত আমাক গ্ৰামাৰে সহায় কৰে 3 নম্বৰ পইণ্টটো হৈছে যে গ্ৰামাৰ ইমপ্ৰুভছ স্পিকিং স্কিল এতিয়া গ্ৰামাৰে স্পিকিং স্কিল বিকাশৰ ক্ষেত্ৰতো সহায় কৰে ন'য়িং গ্ৰামাৰ হেল্পছ লাৰ্ণাৰ স্পীক ফ্লুৱেণ্টলি এণ্ড একুৰেটলি তেনেকৈ ফ্লুৱেণ্টলি কোৱাৰ ক্ষেত্ৰত বা একুৰেটলি শুদ্ধকৈ কোৱাৰ ক্ষেত্ৰত আমাক গ্ৰামাৰে সহায় কৰে তো ৰং চেণ্টেঞ্চ এটা হৈছে হি ডোণ্ট লাইক এপলছ এইটো হৈছে এটা ৰং চেণ্টেঞ্চ হয়নে ৰাইট চেণ্টেঞ্চ কি হ'ব হি ডাজেণ্ট লাইক এপলছ যে সি আপেল ভাল নাপায় অৰ্থাৎ হি লগত ডাজেণ্ট হ'ব হি লগত ডু নহয় হয়নে ই এছ থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰত কি যোগ হয় ই এছ বা এছ যোগ হয়
So grammar helps learners speak confidently in daily life and classroom. ধুনীয়াকৈ daily life আমাৰ চিটুৱেশ্যনত কথা কোৱাৰ ক্ষেত্ৰত বা ক্লাছৰুমত চিটুৱেশ্যনত আমাৰ কথা কোৱাৰ ক্ষেত্ৰত আমাৰ গ্ৰামাৰে সহায় কৰে। 4 নম্বৰ পইণ্ট হৈছে গ্ৰামাৰ ইম্প্ৰুভছ ৰাইটিং স্কিল। গ্ৰামাৰ আমাৰ লিখাৰ ক্ষেত্ৰতো সহায় কৰে। গুড গ্ৰামাৰ হেল্পছ ইন ৰাইটিং কাৰেক্ট এণ্ড মিনিংফুল চেণ্টেঞ্চেছ। এটা মিনিংফুল চেণ্টেঞ্চ গঢ়াৰ ক্ষেত্ৰত বা কাৰেক্টলি লিখাৰ ক্ষেত্ৰত আমাক গ্ৰামাৰে যথেষ্টখিনি সহায় কৰে। যে ৰং চেণ্টেঞ্চটো কি হ'ব, মাই ফ্ৰেণ্ড ভেৰি গুড টিচাৰ। ইয়াতে যিটো আমাৰ ইজ হেল্পিং ভাৰ্বটো আমাৰ যোগ হোৱা নাছিলে ফাৰ্ষ্ট যিটো ৰং বাক্যত, গতিকে আমাৰ ছেকেণ্ড বাক্য যিটো ৰাইট বাক্য সেইটোত আমাৰ কি হৈছে যে মাই ফ্ৰেণ্ড ইজ এ ভেৰি গুড টিচাৰ, এইটো হৈছে ৰাইট বাক্য, প্ৰথমটো হৈছে ভুল। ঠিক আছে, এই ক্ষেত্ৰত আমাক কিহে সহায় কৰিলে, ধুনীয়াকৈ কাৰেক্টলি আৰু মিনিংফুল চেণ্টেঞ্চ এটা গঢ়াৰ ক্ষেত্ৰত আমাক কিহে সহায় কৰিলে, গ্ৰামাৰে সহায় কৰিলে। 5 নম্বৰ পইণ্টটো হৈছে গ্ৰামাৰ হেল্পছ ইন ৰিডিং কম্প্ৰিহেনশ্যন। আমাৰ ৰিডিং কম্প্ৰিহেনশ্যন অৰ্থাৎ পঢ়ি পেলাই বুজাৰ ক্ষেত্ৰত আমাক সহায় কৰে। ৰিডিং কম্প্ৰিহেনশ্যন আমাৰতো থাকেই কম্পিটিটিভ এক্সামত থাকেই, এতিয়া কিবা এটা পেৰেগ্ৰাফ আমি পঢ়ি পেলাই বুজাৰ ক্ষেত্ৰত আমাক গ্ৰামাৰে সহায় কৰে। যে আণ্ডাৰষ্টেণ্ডিং গ্ৰামাৰ হেল্পছ লাৰ্ণাৰ্ছ আণ্ডাৰষ্টেণ্ড চেণ্টেঞ্চ মিনিং ৱাইল ৰিডিং। যেতিয়া আমি পঢ়ি গৈ থাকিম সেই চেণ্টেঞ্চে কি মিনিং কৰিছে সেইখিনি বস্তু বুজাৰ ক্ষেত্ৰত আমাক গ্ৰামাৰে সহায় কৰে। উদাহৰণস্বৰূপে দ্য বয় হু ইজ ৱেৰিং এ ব্লু চাৰ্ট ইজ মাই ব্ৰাদাৰ। ইয়াতে হু বুলি ক'লে কাৰ কথা বুজাইছে, এই যে ল'ৰাজনৰ কথা বুজাইছে, আমাৰ গ্ৰামাৰখিনি আমাৰ জনাৰ কাৰণে এইখিনি বস্তু নলেজ আহিছে। কৈছে এই যে ব্লু চাৰ্ট পিন্ধিছে, কোনে পিন্ধিছে, এই ল'ৰাজনে পিন্ধিছে, ইয়াতে হু শব্দটোৱে বুজাইছে নে। গতিকে এইখিনি বস্তু জনাৰ ক্ষেত্ৰত আমাক কি নলেজে সহায় কৰিছে, গ্ৰামাৰৰ নলেজে সহায় কৰিছে। ঠিক আছে, 5 নম্বৰ পইণ্টটো হৈছে গ্ৰামাৰ হেল্পছ ইন পলাইট এণ্ড appropriate communication. Grammar helps in using polite terms, request and question correctly in spoken English. Spoken English ক্ষেত্ৰত আমি politely কাৰোবাক কিবা ৰিকুৱেষ্ট কৰিব লগা থাকে বা কিবা ক'ব লগা থাকে, এই ক্ষেত্ৰত আমাক গ্ৰামাৰে সহায় কৰে। আৰু উদাহৰণস্বৰূপে politely আমি কাৰোবাক কৈ দিছোঁ যে could you please help me, আকৌ আমি ক'ব পাৰোঁ যে could you please give me a glass of water। এনেকুৱা মানে ধুনীয়াকৈ politely কাৰোবাক কি কৰিব পাৰোঁ, ৰিকুৱেষ্ট কৰিব পাৰোঁ বা মোক সহায় কৰিবানে। ইনকাৰেক্ট বা ইম্পলাইট কেনেকুৱা হ'ব যে ইউ হেল্প মি, কিন্তু এই ক্ষেত্ৰত যদি ইউ হেল্প মি মোক সহায় কৰা, এই বাক্যটোক পোৱাৰ লগে লগে বা কুড ইউ প্লিজ হেল্প মি, দুটা বাক্যৰ মাজত ডিফাৰেঞ্চ আছে। এই পলাইটনেছটো অনাৰ ক্ষেত্ৰত আমাক ইংলিছ গ্ৰামাৰে সহায় কৰে। ঠিক আছে, কাৰেক্ট গ্ৰামাৰ মেক্স কমিউনিকেশ্যন ৰেচপেক্টফুল। আৰু এই বাক্যটো কোৱাৰ লগে তাত ৰেচপেক্ট দি পেলাই আমি কোৱা হয়, কিন্তু ইউ হেল্প মি জাষ্ট অৰ্ডাৰ কৰা নিচিনা, তুমি মোক সহায় কৰা, হয়নে, অৰ্ডাৰ কৰা নিচিনা হয়। গতিকে পলাইটনেছটো অনাৰ ক্ষেত্ৰত আমাক গ্ৰামাৰে সহায় কৰে। 6 নম্বৰ পইণ্ট হৈছে গ্ৰামাৰ হেল্পছ ইন ইফেক্টিভ ক্লাছৰুম এণ্ড প্ৰফেচনেল কমিউনিকেশ্যন। প্ৰফেচনেলি কমিউনিকেট কৰাৰ ক্ষেত্ৰত সহায় কৰে। যে টিচাৰ্ছ, ষ্টুডেণ্টছ এণ্ড প্ৰফেচনেলছ নিড গ্ৰামাৰ টু এক্সপ্লেইন আইডিয়াজ, গিভ ইনষ্ট্ৰাকশ্যন এণ্ড পাৰ্টিচিপেট ইন ডিছকাশ্যন। যে কাৰোবাক যদি মানে ইনষ্ট্ৰাকশ্যন দিব লগা থাকে এই ক্ষেত্ৰত আমাক গ্ৰামাৰে সহায় কৰিব। মানে যিকোনো ধৰণৰ এটা গ্ৰুপ ডিছকাশ্যনো যদি হয় তাতো আমাক কি কৰিব, গ্ৰামাৰে সহায় কৰিব। আৰু গ্ৰামাৰটো জানিলে আমাৰ কি হয়, আমি কাৰোবাৰ লগত ধুনীয়াকৈ ক্লিয়াৰলি আমাৰ ফ্লুৱেঞ্চি আহে, মানে মেইন কথা। ঠিক আছে, এতিয়া ইংলিছ গ্ৰামাৰ শিকোৱাৰ ক্ষেত্ৰত এজন শিক্ষকৰ কেনেকুৱা ৰোল হ'ব পাৰে সেই ৰোলখিনি আমি ডিছকাছ কৰোঁ। ঠিক আছে, টিচিং গ্ৰামাৰ ডাজন্ট মিন টিচিং ৰুলছ অনলি। দ্য টিচাৰ্ছ ৰোল ইজ টু হেল্প ষ্টুডেণ্টছ ইউজ গ্ৰামাৰ কাৰেক্টলি ইন ৰিয়েল কমিউনিকেশ্যন, স্পিকিং, ৰিডিং, ৰাইটিং এণ্ড লিচনিং। মানে গ্ৰামাৰ শিকোৱা মানে কিছুমান ৰোল শিকোৱাই দিয়া বা কিছুমান ৰুলছ, নিয়ম, নীতি নিয়ম শিকাই দিয়া, সেইটোৱে নুবুজায়। গ্ৰামাৰ শিকোৱা মানে এনেকুৱা যে শিশুটিয়ে ৰিয়েল ক্ষেত্ৰত অৰ্থাৎ মানে বাস্তৱ জীৱনত যাতে তাক প্ৰয়োগ কৰিব পাৰে। অৰ্থাৎ যেতিয়া কথা কওঁতে বা কিবা পঢ়োঁতে যাতে বুজি উঠিব পাৰে, কি বুজাব বিচাৰিছে সেইখিনি বস্তু পেৰাগ্ৰাফটো পঢ়োঁতে যাতে বুজি উঠিব পাৰে, বা ৰাইটিঙৰ ক্ষেত্ৰত সেইখিনি বস্তু প্ৰয়োগ কৰিব পাৰে, বা শুনাৰ ক্ষেত্ৰত সেইখিনি বস্তু প্ৰয়োগ কৰিব পাৰে, সেইটো চেন্সতে কি কৰিব লাগে এজন শিক্ষকে, অৰ্থাৎ ৰিয়েল লাইফ চিটুৱেশ্যনৰ লগত খাপ খুৱাইহে শিক্ষকে গ্ৰামাৰ শিকাব লাগে। ঠিক আছে, 1 নম্বৰ পইণ্ট আছে টিচাৰ এজ এ গাইড নট এ ৰুল গিভাৰ। যে সদায় ৰুল কিছুমান দি আছে তেনেকুৱা নহয়, তেওঁ এজন গাইড হিচাপে কাম কৰিব লাগে। এ গুড টিচাৰ গাইড ষ্টুডেণ্টছ টু আণ্ডাৰষ্টেণ্ড গ্ৰামাৰ নেচাৰেলি ইনষ্টেড অফ ফ'ৰ্চিং ডেম টু মেমৰাইজ ৰুলছ। তেওঁলোকক কেতিয়াও ৰুলছবিলাক মুখস্থ কৰিবৰ কাৰণে কেতিয়াও ক'ব নালাগে, তেওঁলোকক নেচাৰেলি গ্ৰামাৰ কেনেকৈ শিকাব পাৰি সেই তাৰ ওপৰত ইম্পৰ্টেঞ্চ দিব লাগে। উদাহৰণস্বৰূপে ইনষ্টেড অফ ছেইং দিছ ইজ প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্স, দ্য টিচাৰ ছেইজ লুক এট দিছ চেণ্টেন্সেছ, শ্বি ইজ ৰিডিং এ বুক, হোৱাট ইজ শ্বি ডুইং নাও, ষ্টুডেণ্টছ আণ্ডাৰষ্টেণ্ড দ্য টেন্স থ্ৰু ইউজ। ইয়াতে ডাইৰেক্ট যে এইটো প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সত আছে সেইটো বস্তু ডাইৰেক্ট ৰুলটো বুজাব নালাগে, তেওঁলোকে এনেকৈ ক'ব লাগে যে উদাহৰণ দিব লাগে যে চোৱাচোন চি ইজ ৰিডিং এ বুক, তেওঁ এখন কিতাপ পঢ়ি আছে, অৰ্থাৎ কি হৈ আছে, তেওঁ কি কৰি আছে, ৰানিং অৰ্থাৎ হৈ আছে গতিকে এইটো ৰিয়েল ইউজ লৈ পেলাই তেওঁলোকক কি কৰিব লাগে, ৰিয়েল এক্সাম্পল লৈ পেলাই তেওঁলোকক শিকাব লাগে গ্ৰামাৰ। এই ক্ষেত্ৰত শিক্ষকে তেনেকুৱা ধৰণৰ ৰোল প্লে' কৰিব লাগে।
2 নম্বৰ পইণ্ট আছে টিচিং গ্ৰামাৰ ইন কণ্টেক্সট গ্ৰামাৰ শুড বি টট থ্ৰু চেণ্টেন্স ষ্টৰিজ কনভাৰ্চেশ্যন এণ্ড চিটুৱেশ্যন নট ইন আইচলেশ্যন মানে গ্ৰামাৰ শিকাব যাওঁতে তেওঁলোকক চেণ্টেন্সত কেনেকৈ প্ৰয়োগ হৈছে বা ষ্টৰি এটাত কেনেকৈ গ্ৰামাৰ প্ৰয়োগ হৈছে কনভাৰ্চেশ্যনৰ ক্ষেত্ৰত গ্ৰামাৰ কেনেকৈ প্ৰয়োগ হয় কণ্টেক্সত ৰাখি পেলাই তেওঁলোকক শিকাব লাগে ঠিক আছে আইচলেশ্যন কৰি পেলাই নহয় গ্ৰামাৰ ৰুলছ পঢ়াই আছে বাস্তৱ জীৱনত বেলেগ হৈ আছে তেনেকুৱা নহয় তেওঁলোকক ৰিয়েল চিটুৱেশ্যন দি পেলাই চেণ্টেন্সত কেনেকৈ ব্যৱহাৰ হৈছে হয়নে এটা বাক্যত কেনেকুৱা ধৰণৰ গ্ৰামাৰ ৰুলছ ব্যৱহাৰ হৈছে সেইখিনি বস্তু মানে ৰিয়েল এক্সাম্পল কণ্টেক্সুৱেলাইজ কৰি পেলাই তেওঁলোকক গ্ৰামাৰ শিকাব লাগে উদাহৰণস্বৰূপে টু টিচ পাষ্ট টেন্স দ্য টিচাৰ টেলছ এ ষ্টৰি এটা ষ্টৰি শুনাব পাৰে পাষ্ট টেন্সত বুজাব যাওঁতে তেওঁ এটা ষ্টৰি শুনালে কেনেকুৱা ধৰণৰ যে য়েষ্টাৰডে যোৱাকালি ৰীণা ৱেণ্ট টু স্কুল যে যোৱাকালি ৰীণা স্কুললৈ গৈছিলে তেওঁ ফ্ৰেণ্ডক লগ পাইছিলে অৰ্থাৎ যোৱাকালি হৈ আছিলে বস্তুখিনি তেনেকুৱা ধৰণৰ কণ্টেক্স ৰাখি পেলাই কি কৰিব লাগে গ্ৰামাৰ শিকাব লাগে 3 নম্বৰ পইণ্টটো হৈছে যে মেকিং গ্ৰামাৰ মিনিংফুল এণ্ড ইউজফুল গ্ৰামাৰ সদায় মিনিংফুল আৰু ইউজফুল কৰি পেলাই শিকাব লাগে দ্য টিচাৰ হেল্প ষ্টুডেণ্টছ আণ্ডাৰষ্টেণ্ড ৱাই গ্ৰামাৰ ইজ ইম্পৰ্টেণ্ট টু এক্সপ্ৰেছ আইডিয়াছ ক্লিয়াৰলি আমি শিক্ষাৰ্থীসকলক শিকাব যে গ্ৰামাৰ কিয় ইম্পৰ্টেণ্ট হয় কিহৰ কাৰণে আমি গ্ৰামাৰ শিকিব লাগে বা ক্লিয়াৰলি কেনেকৈ আমি চেণ্টেন্স এটা গঠন কৰোঁ গ্ৰামাৰ কিমান ৰোল প্লে' কৰে সেইখিনি বস্তু আমি শিক্ষাৰ্থীসকলক শিকাব লাগে উদাহৰণস্বৰূপে হি গ' টু স্কুল য়েষ্টাৰডে তেওঁ যোৱাকালি গৈছিলে ইয়াতে যদি এইটো ইনকাৰেক্ট হৈ আছে হয়নে গতিকে গ'টো কি হ'ব আমাৰ ৱেণ্ট হ'ব তেতিয়াহে শুদ্ধ হ'ব যোৱাকালি স্কুললৈ গৈছিলে ত' টিচাৰ এক্সপ্লেইনছ ডেট কাৰেক্ট গ্ৰামাৰ মেক্স মিনিং ক্লিয়াৰ যে আমি গ্ৰামাৰটো কি কৰিব লাগিব শুদ্ধকৈ লিখিলেহে মিনিংটো কি হ'ব ক্লিয়াৰ হ'ব সেইখিনি বস্তু শিক্ষকে বুজাব লাগিব শিক্ষাৰ্থীসকলক কাৰণ কিছুমানে কি এনেকুৱা হয় যে গ্ৰামাৰটো মানে টান পায় গতিকে গ্ৰামাৰটো যে আমাৰ কাৰণে কিমান ইম্পৰ্টেণ্ট হয় সেইখিনি বা কিমান ইউজফুল হয় সেইখিনি বস্তু শিক্ষকজনে বুজাব লাগিব ঠিক আছে 4 নম্বৰ পইণ্টটো হৈছে ইউজিং চিম্পল লেংগুৱেজ এণ্ড এক্সাম্পলছ একদম চিম্পল লেংগুৱেজ ইউজ কৰিব লাগে বা এক্সাম্পলৰ সহায়ত তেওঁলোকক পঢ়াব লাগে টিচাৰ শুড এক্সপ্লেইন গ্ৰামাৰ ইন চিম্পল ইংলিছ চুইটেবল ফৰ লাৰ্ণাৰ্ছ লেভেল যে তেওঁলোকৰ লেভেল অনুযায়ী তেওঁলোকক কি কৰিব লাগে এক্সাম্পল দিব লাগে চিম্পল ইংলিছ ইউজ কৰিব লাগে তেনেকৈ তেওঁলোকক বুজাব লাগে যে ফৰ নাউন টিচাৰ চেজ এ নাউন ইজ দ্য নেম অফ পাৰ্চন প্লেচ এনিমেলছ অৰ থিং যে নাউন বুলি ক'লে প্লেচ বুজায় এনিমেলছ বুজায় থিংছ এইখিনি বস্তু এনেকুৱা চিম্পল ইংলিছ ৱৰ্ড তেওঁলোকক পঢ়াওঁতে বুজাব মানে ইউজ কৰিব লাগে উদাহৰণস্বৰূপে বয় স্কুল ডগ বুক এনেকুৱা ধৰণৰ শব্দ যিখিনি চিম্পল তেওঁলোকে ইজি আণ্ডাৰষ্টেণ্ড কৰিব পাৰে 5 নম্বৰ পইণ্টটো হৈছে এনকাৰেজিং প্ৰেক্টিছ এণ্ড ইউজ তেওঁলোকক প্ৰেক্টিছ কৰিবৰ কাৰণে বা ইউজ কৰিবৰ কাৰণে গ্ৰামাৰখিনি সেইখিনি তেওঁলোকক এনকাৰেজ কৰিব লাগে দ্য টিচাৰ প্ৰভাইডছ এনাফ প্ৰেক্টিছ চ' ষ্টুডেণ্টছ কেন ইউজ গ্ৰামাৰ কনফিডেণ্টলি যাতে তেওঁলোকে কনফিডেণ্টলি গ্ৰামাৰ ইউজ কৰিব পাৰে তাৰ কাৰণে এনাফ প্ৰেক্টিছ কুৱেশ্যনছ তেওঁলোকক দিব লাগে কেনেকুৱা ধৰণৰ প্ৰেক্টিছ কুৱেশ্যন ফিল ইন দ্য ব্লেংকছ হ'ব পাৰে মেক চেণ্টেন্স হ'ব পাৰে চেণ্টেন্স মেকিং গ্ৰুপ ডিছকাশ্যন হ'ব পাৰে তেনেকুৱা ধৰণৰ এক্টিভিটিছখিনি দিব লাগে 6 নম্বৰ পইণ্ট আছে কাৰেক্টিং এৰৰ্ছ পজিটিভলি তেওঁলোকে যদি কিবা ভুল কৰে সেইখিনি বস্তু পজিটিভলি কাৰেক্ট কৰিব লাগে যে তেওঁলোকক গালি পাৰি দিলে শাস্তি প্ৰদান কৰে তেনেকুৱা নহয় পজিটিভ ৱেত তেওঁলোকক সেইখিনি বস্তু ইম্প্ৰুভমেণ্টৰ কাৰণে চেষ্টা কৰিব লাগে টিচাৰ শুড কাৰেক্ট মিষ্টেক্স পলাইটলি এণ্ড কনষ্ট্ৰাক্টিভলি নট ক্ৰিটিচাইজ কেতিয়াও ক্ৰিটিচাইজ কৰিব নালাগে ভুল কৰিছে বুলি তাক কেতিয়াও ক্ৰিটিচাইজ কৰিব নালাগে কাৰণ ভুলৰ পৰা তেওঁলোকে শিকিব হয়নে উদাহৰণস্বৰূপে ষ্টুডেণ্ট চেজ চি ডোণ্ট লাইক মিল্ক যে এনেকৈ ক'লে যে বাক্যটো কি ক'লে চি ডোণ্ট লাইক মিল্ক গতিকে টিচাৰে কেনেকৈ ক'ব গুড ট্ৰাই তুমি চেষ্টা কৰিছা কিন্তু কেনেকৈ ক'বা যে চি ডাজেণ্ট লাইক মিল্ক ঠিক আছে এটা পজিটিভ ৱেত পলাইটলি তেওঁলোকক সেইখিনি বস্তু শুধৰাব লাগে পইণ্টটো হৈছে যে কাৰেক্টিং গ্ৰামাৰ উইথ লিচনিং স্পিকিং ৰিডিং এণ্ড ৰাইটিং গ্ৰামাৰ শুড বি টট এজ পাৰ্ট অফ অল লেংগুৱেজ স্কিলছ নট ছেপাৰেটলি তেওঁলোকক গোটেইকেইটা আমাৰ ভাষাৰ যিকেইটা কৌশল আছে গোটেইকেইটাৰ লগত ৰিলেট কৰি গ্ৰামাৰ শিকাব লাগে ঠিক আছে ৰিডিঙত কেনেকৈ গ্ৰামাৰ ব্যৱহাৰ হয় বা কেনেকৈ আমি গ্ৰামাৰ জানিলে বেলেগ কথাখিনি বুজি পাম বা ৰাইটিঙৰ ক্ষেত্ৰত আমাৰ কেনেকৈ ব্যৱহাৰ এই গোটেইখিনি বস্তু ৰিলেট কৰি তেওঁলোকক শিকাব লাগে উদাহৰণস্বৰূপে ৱাইল ৰিডিং এ পেছেজ টিচাৰ্ছ হাইলাইট ভাৰ্বছ ডিউৰিং স্পিকিং এক্টিভিটিজ টিচাৰ্ছ লিচনছ ফৰ কাৰেক্ট টেন্স ইউজ ৱাইল ৰাইটিং টিচাৰ হেল্প ষ্টুডেণ্টছ ইম্প্ৰুভ চেণ্টেন্স ষ্ট্ৰাকচাৰ ঠিক আছে যেতিয়া পঢ়িবলৈ যায় তেতিয়া ভাৰ্বটো কি কৰিব লাগে হাইলাইট কৰিব লাগে যে ভাৰ্ব কোনটো যেতিয়া স্পিকিং এক্টিভিটিছত কি হয় যে কাৰেক্টলি চেণ্টেন্সটো ইউজ কৰিছেনে নাই কোন টেন্সৰ বাক্য সেইটো টেন্সটো ইউজ কৰিছেনে সেইখিনি বস্তু চাব লাগে তাৰপাছতে ৰাইটিঙৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ যে ৰাইটিঙৰ চেণ্টেন্স ষ্ট্ৰাকচাৰটো শুদ্ধ হৈছে নাই সেই ক্ষেত্ৰত মানে চাব লাগে যে ছাবজেক্ট প্লাছ ভাৰ্ব প্লাছ অবজেক্ট এনেকুৱা ধৰণৰ ষ্ট্ৰাকচাৰটো শুদ্ধ হৈছেনে নাই সেইখিনি বস্তু শিক্ষকজনে মন দিব লাগে 8 নম্বৰ পইণ্ট হৈছে আণ্ডাৰষ্টেণ্ডিং লাৰ্ণাৰ ডিফাৰেঞ্চেছ যে শিশুসকল এজন আনজনৰ পৰা পৃথক সেইখিনি বস্তু সদায় মনত ৰাখিব লাগে এভৰি চাইল্ড লাৰ্ণছ ডিফাৰেণ্টলি তেওঁলোকৰ শিকাৰ ধৰণো বেলেগ বেলেগ হয় ত' টিচাৰ শুড
বি পেচেণ্ট এণ্ড ফ্লেক্সিবল আৰু তেওঁলোকে যেনেকুৱা ধৰণৰ শিকিব পাৰে ন প্ৰত্যেক ল'ৰা ছোৱালী শিকাৰ কৌশলটো একে নহয় সকলোৱে সমান স্পীডত শিকিব নোৱাৰে সেইকাৰণে শিক্ষকজনে এনেকুৱা ধৰণৰ মেথডছ ইউজ কৰিব লাগে যাতে সকলো ল'ৰা ছোৱালীয়ে তাৰ পৰা সুবিধা লাভ কৰিব পাৰে উদাহৰণস্বৰূপে চাম ষ্টুডেণ্টছ লাৰ্ণ বেটাৰ থ্ৰু স্পিকিং আদাৰ্ছ থ্ৰু ৰাইটিং কিছুমান ল'ৰা ছোৱালী এনেকুৱা থাকিব স্পিকিঙৰ জৰিয়তে তেওঁলোকে তেনেকৈ শিকিব পাৰে কিছুমানৰ আকৌ ৰাইটিঙৰ জৰিয়তেহে শিকিব পাৰে লিখি শিকিব পাৰে গতিকে টিচাৰজনে কি কৰিব লাগিব গতিকে টিচাৰজনে কি কৰিব লাগিব বহুত মেথড ইউজ কৰিব লাগিব দুইটা মেথডে কি কৰিব লাগিব ইউজ কৰিব লাগিব 9 নম্বৰ পইণ্টটো হৈছে বিল্ডিং কনফিডেন্স ইন লাৰ্ণাৰ্ছ তেওঁলোকৰ মাজত কনফিডেন্স বিল্ড আপ কৰিব লাগিব দ্য টিচাৰ এনকাৰেজ ষ্টুডেণ্টছ চ' দে ডু নট ফিয়াৰ গ্ৰামাৰ যাতে তেওঁলোকক এনকাৰেজ কৰিব যাতে তেওঁলোকে কি কৰিব নোৱাৰে গ্ৰামাৰ লৈ পেলাই ভয় খাব নালাগে মানে তেনেকুৱা ধৰণৰ এটা এনভাইৰনমেণ্ট ক্ৰিয়েট কৰিব লাগিব টিচাৰ প্ৰেজেছ ইফৰ্টছ গ্ৰুড এটেম্পট ইউ আৰ ইম্প্ৰুভিং এনেকুৱা ধৰণৰ যিবিলাক প্ৰশংসামূলক কমেণ্টছ থাকে তেনেকুৱা ধৰণৰ কমেণ্টছখিনি তেওঁলোকক দিব লাগে যাতে তেওঁলোকে তাৰ পৰা কি কৰিব পাৰে এনকাৰেজ হয় মানে আৰু উৎসাহ লাভ কৰে এতিয়া আমি চাওঁ যে ৰোল অফ ইংলিছ গ্ৰামাৰ ফৰ কমিউনিকেটিং আইডিয়াছ ভাৰ্বেলি যে আমাক কথা কোৱাৰ ক্ষেত্ৰত বা আমি আনৰ মানুহৰ লগত যেতিয়া কমিউনিকেট কৰিম ভাৰ্বেলি কথোপকথনৰ জৰিয়তে এই ক্ষেত্ৰত আমাৰ ইংলিছ গ্ৰামাৰে কেনেকৈ সহায় কৰে ইংলিছ গ্ৰামাৰ প্লেজ এ ভেৰি ইম্পৰ্টেণ্ট ৰোল ইন স্পিকিং বিকজ ইট হেল্পছ আছ এৰেঞ্জ ৱৰ্ডছ কাৰেক্টলি টু এক্সপ্ৰেছ আৱাৰ আইডিয়াছ ক্লিয়াৰলি একুৰেটলি এণ্ড কনফিডেণ্টলি আমাৰ যিখিনি আইডিয়াছ সেইখিনি এক্সপ্ৰেছ কৰাৰ ক্ষেত্ৰত ক্লিয়াৰলি এক্সপ্ৰেছ কৰাৰ ক্ষেত্ৰত একুৰেটলি শুদ্ধভাৱে এক্সপ্ৰেছ কৰাৰ ক্ষেত্ৰত আমাৰ কি কৰে ইংলিছ গ্ৰামাৰে সহায় কৰে উইদাউট গ্ৰামাৰ নহ'লে আমাৰ স্পকেন যিটো কমিউনিকেশ্যন ন কেন বিকাম কনফিউজিং এণ্ড ইনকাৰেক্ট এইখিনি বস্তু আমাৰ অশুদ্ধ হৈ থাকি যাব কনফিউজিং হ'ব যদি আমি গ্ৰামাৰ ৰুলছখিনি ভালকৈ ফ'ল' নকৰোঁ এক নম্বৰতে যে গ্ৰামাৰ হেল্পছ ইন ফৰ্মিং কাৰেক্ট চেণ্টেন্সে আমাৰ বাক্যটো শুদ্ধকৈ গঠন কৰাৰ ক্ষেত্ৰত সহায় কৰে গ্ৰামাৰ গিভছ ৰুলছ ফৰ চেণ্টেন্স ষ্ট্ৰাকচাৰ ছাচ এজ ছাবজেক্টছ টেন্স এণ্ড ৱৰ্ড অৰ্ডাৰ এইখিনি বস্তু আমি যিখিনি গ্ৰামাৰ ৰুলছ সেইখিনি বস্তু ফ'ল' কৰি পেলাই এটা চেণ্টেন্স কাৰেক্টলি ধুনীয়াকৈ গঠন কৰাৰ ক্ষেত্ৰত আমাক গ্ৰামাৰে সহায় কৰে উদাহৰণস্বৰূপে ইনকাৰেজ চেণ্টেন্স কি হি গ' টু স্কুল এভৰিডে তেওঁ সদায় স্কুললৈ যায় ইয়াতে থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰত কি ইউজ হয় ইএছ যোগ হয় ইএছ যোগ হ'লে বাক্যটো কি হৈছে শুদ্ধ হৈছে ঠিক আছে এই ক্ষেত্ৰত আমাক কিহে সহায় কৰিলে গ্ৰামাৰে সহায় কৰিলে ইংলিছ গ্ৰামাৰে 2 নম্বৰ পইণ্টটো হৈছে যে গ্ৰামাৰ হেল্পছ ইন এক্সপ্ৰেছিং কাৰেক্ট মিনিং যে এক্সপ্ৰেছ কৰা কাৰেক্ট মিনিং এক্সপ্ৰেছ কৰাৰ ক্ষেত্ৰত সহায় কৰে গ্ৰামাৰ হেল্পছ আৰ শ্ব' টাইম একশ্যন আৰু চিটুৱেশ্যন কাৰেক্টলি হুৱাইল স্পিকিং আমি যেতিয়া কথা ক'ম এই ক্ষেত্ৰত আমাৰ যাতে টাইম একশ্যন চিটুৱেশ্যন গোটেইখিনি যাতে কাৰেক্টলি এক্সপ্ৰেছ হয় এই ক্ষেত্ৰত আমাক গ্ৰামাৰে সহায় কৰে যে আই ইট ফুড এইটো হৈছে প্ৰেজেণ্ট টেন্সৰ তাৰপাছতে আই এট ফুড পাষ্ট টেন্সৰ এটা একশ্যন আই উইল ইট ফুড এইটো ফিউচাৰ টেন্সৰ এটা একশ্যন এইখিনি বস্তু গ্ৰামাৰে আমাক কি কৰিছে সহায় কৰিছে উইদাউট কাৰেক্ট গ্ৰামাৰ দ্য লিচনাৰ মে মিছ আণ্ডাৰষ্টেণ্ড দ্য টাইম অফ একশ্যন যে কোনটো সময়ৰ ঘটনা সেইখিনি বস্তু আইডেণ্টিফাই কৰাৰ ক্ষেত্ৰত কি হ'ব লিচনাৰগৰাকী অসুবিধা হ'ব যদিহে আমি টেন্সটো ভালকৈ ইউজ নকৰোঁ 3 নম্বৰ পইণ্ট আছে গ্ৰামাৰ ইমপ্ৰুভছ ক্লেৰিটি ইন স্পকেন কমিউনিকেশ্যন আমি যেতিয়া মানে মুখেৰে যেতিয়া কথোপকথন কৰি থাকিম কমিউনিকেট কৰি থাকিম তেতিয়া আমাৰ গ্ৰামাৰে ক্লিয়াৰিটি আনে ঠিক আছে ৱেন গ্ৰামাৰ ইজ ইউজ প্ৰপাৰলি আইডিয়াছ বিকাম ক্লিয়াৰ এণ্ড লজিকেল যেতিয়া আমি গ্ৰামাৰ ধুনীয়াকৈ প্ৰপাৰলি ইউজ কৰিম তেতিয়া আমি যি ক'ব বিচাৰোঁ সেইখিনি বস্তু ক্লিয়াৰ হ'ব আৰু লজিকেল হ'ব ঠিক আছে এতিয়া ইনকাৰেক্ট চেণ্টেন্স কি হ'ব যে টিচাৰ এংগ্ৰি ষ্টুডেণ্টছ নইজ এতিয়া টিচাৰগৰাকী কি হৈছে খং উঠিছে ষ্টুডেণ্টছ নইজ মানে গোটেই বাক্যটো কি হৈছে অলপমান কনফিউজিং টাইপৰ হয়নে গতিকে কাৰেক্ট যিটো চেণ্টেন্সটো কি হ'ব দ্য টিচাৰ ইজ এংগ্ৰি বিকজ দ্য ষ্টুডেণ্টছ আৰ মেকিং নইজ যে ষ্টুডেণ্টছসকলে মানে হুলস্থুল কৰি আছে সেইকাৰণে টিচাৰগৰাকী কি হৈছে খং উঠিছে গতিকে ইয়াৰ জৰিয়তে আমি গ্ৰামাৰ শুদ্ধকৈ ব্যৱহাৰ হৈছে চেণ্টেন্সটো মিনিংফুল হৈছে আৰু সেইকাৰণে আমি কি কৰিব পাৰিছোঁ বস্তুখিনি বুজাৰ ক্ষেত্ৰত বা কিহৰ কাৰণে খং উঠিছে সেই ৰিজনটো বুজাৰ ক্ষেত্ৰত আমাৰ সুবিধা হৈছে দ্য ছেকেণ্ড চেণ্টেন্স ক্লিয়াৰলি এক্সপ্লেইন দ্য ৰিজন আমাৰ ৰিজনটো ধুনীয়াকৈ বুজাই দিছে 4 নম্বৰ পইণ্ট আছে গ্ৰামাৰ বিল্ডছ কনফিডেন্স ৱাইল স্পিকিং যেতিয়া আমি কথা কওঁ ন তাত আমাক কনফিডেন্স বিল্ড আপ কৰাৰ ক্ষেত্ৰত আমাক গ্ৰামাৰে সহায় কৰে এ পাৰ্চন হু ন'জ গ্ৰামাৰ কেন স্পিক ফ্লুৱেণ্টলি এণ্ড কনফিডেণ্টলি ইন ফ্ৰণ্ট অফ আদাৰ্ছ উইদাউট ফিয়াৰ অফ মেকিং মিষ্টেক্স মানে মিষ্টেক্স নকৰাকৈ ফ্লুৱেণ্টলি আন মানুহৰ লগত কথা ক'ব পাৰিব মানে কথোপকথন কৰিব পাৰিব যদিহে তেওঁ গ্ৰামাৰৰ নলেজ থাকে ঠিক আছে গ্ৰামাৰখিনি প্ৰপাৰলি ইউজ কৰিব পাৰে তেতিয়া তেওঁ ফ্লুৱেণ্টলি আন মানুহৰ লগত কথোপকথন বা কমিউনিকেট কৰিব পাৰিব ৰোল অফ ইংলিছ গ্ৰামাৰ ফৰ কমিউনিকেটিং আইডিয়াছ ইন ৰিটেন ফৰ্ম যে আমাৰ লিখনৰ ক্ষেত্ৰত কেনেকৈ আমাৰ ইংলিছ গ্ৰামাৰে সহায় কৰে ইংলিছ গ্ৰামাৰ প্লেজ এ ভেৰি ইম্পৰ্টেণ্ট ৰোল ইন ৰিটেন কমিউনিকেশ্যন ইট হেল্পছ আছ এক্সপ্ৰেছ আৱাৰ
thoughts, ideas and feelings clearly, correctly and meaningfully in writing. যে আমাৰ লিখাৰ ক্ষেত্ৰত মানে লিখি পেলাই যেতিয়া কমিউনিকেট কৰিব যাম বা কিবা এটা বস্তু আমি যেতিয়া লিখি উলিয়াম ন, এই ক্ষেত্ৰত আমাক গ্ৰামাৰ, ইংলিছ গ্ৰামাৰে যথেষ্টখিনি সহায় কৰে। গ্ৰামাৰ হেল্পছ ইন ক্লিয়াৰিটি অফ আইডিয়াছ। গ্ৰামাৰ এৰেঞ্জেছ ৱৰ্ডছ ইন কাৰেক্ট অৰ্ডাৰ ছ' ডেট ৰিডাৰ ইজিলি আণ্ডাৰষ্টেণ্ড দ্য মিনিং। যে আমি ৱৰ্ডছখিনি কাৰেক্ট অৰ্ডাৰত চেণ্টেন্সটো ষ্ট্ৰাকচাৰ মানে গঠন কৰাৰ ক্ষেত্ৰত আমাক গ্ৰামাৰে সহায় কৰে, যাতে ৰিডাৰ্ছসকলে কি কৰিব পাৰে, ৰিডাৰ্ছে ধুনীয়াকৈ পঢ়ি পেলাই বুজিব পাৰে। উদাহৰণস্বৰূপে চি টু স্কুল গ'জ ডেইলি, ইয়াতে কোনো ধৰণৰ যিটো ষ্ট্ৰাকচাৰটো গঠনটো শুদ্ধ হোৱা নাই। চি গ'জ টু স্কুল ডেইলি, এইটো হৈছে শুদ্ধ ষ্ট্ৰাকচাৰ। দ্য ছেকেণ্ড চেণ্টেন্স ইজ ক্লিয়াৰ বিকজ গ্ৰামাৰ ইজ কাৰেক্ট, কিয়নো ছেকেণ্ড চেণ্টেন্সটো আমাৰ গ্ৰামাৰটো কাৰেক্টলি ইউজ হৈছে, ছ' আমাৰ এইখিনি বস্তু আমাৰ ক্লিয়াৰ হৈছে আৰু আমি বুজি পাইছোঁ পঢ়ি পেলাই। 2 নম্বৰটো হৈছে যে গ্ৰামাৰ হেল্পছ ইন কাৰেক্ট চেণ্টেন্স ষ্ট্ৰাকচাৰ, আমাক গঠনটোৰ ক্ষেত্ৰত সহায় কৰে। যে গ্ৰামাৰ টিচাৰ্ছ হাউ টু ফৰ্ম কাৰেক্ট চেণ্টেন্স ইউজিং ছাবজেক্ট, ভাৰ্ব, অবজেক্ট, টেন্স। এতিয়া ভাৰ্ব ইউজ হৈছেনে নাই, তাত অবজেক্ট বা ছাবজেক্টখিনি ঠিকমতে বহিছেনে বা টেন্সৰ ইউজ হৈছেনে নাই, এইখিনি বস্তু আমাক গ্ৰামাৰে সহায় কৰে। হি ৰাইটিং এ লেটাৰ, ইয়াতে যিটো ইজ হেল্পিং ভাৰ্বটো ইউজ হোৱা নাই, গতিকে এইটো বস্তু কাৰেক্ট হোৱা নাই। ছ' হি ইজ ৰাইটিং এ লেটাৰ, যে সি এখন চিঠি লিখি আছে, এইটো হৈছে কাৰেক্ট চেণ্টেন্স। কাৰেক্ট গ্ৰামাৰ মেক্স দ্য চেণ্টেন্স কমপ্লিট এণ্ড মিনিংফুল। কমপ্লিট কৰাৰ ক্ষেত্ৰত মিনিংফুল অৰ্থপূৰ্ণ কৰাৰ ক্ষেত্ৰত আমাৰ ইংলিছ গ্ৰামাৰে সহায় কৰে। 3 নম্বৰ পইণ্টটো হৈছে যে গ্ৰামাৰ এভইডছ কনফিউজন ইন ৰাইটিং, আমাৰ লিখাৰ ক্ষেত্ৰত যিখিনি কনফিউজন থাকে সেইখিনি বস্তু দূৰ কৰাৰ ক্ষেত্ৰত গ্ৰামাৰে সহায় কৰে। ৰং গ্ৰামাৰ কেন চেঞ্জ দ্য মিনিং অফ চেণ্টেন্স অৰ কনফিউজ দ্য ৰিডাৰ, যে আমি গ্ৰামাৰ যদি প্ৰপাৰলি ইউজ নকৰোঁ তেতিয়াহ'লে ৰিডাৰসকল, পঢ়োতাসকল কি হ'ব, কনফিউজ হৈ যাব বা মিনিংটো ভালকৈ বুজি নাপাব। উদাহৰণস্বৰূপে লেটছ ইট চিলড্ৰেন, ইয়াতে কি মিনিং কৰিছে, আমি লেটছ ইট চিলড্ৰেন, আমি শিশুসকলক খাওঁ, এনেকুৱা নিচিনা মিনিং কৰিছে। কিন্তু যেতিয়া আমি কমা চিনটো দিলোঁ তেতিয়াতে কিন্তু মিনিংটো চেঞ্জ হৈ গ'ল, যে লেটছ ইট চিলড্ৰেন, শিশুসকল আহা আমি খাওঁ, এনেকুৱা ধৰণৰ এটা মিনিং হৈ গ'ল। গতিকে এটা কমা আৰু কাৰেক্ট গ্ৰামাৰে কি কৰিব পাৰে, চেঞ্জ কৰিব পাৰে, মিনিংটো কমপ্লিটলি চেঞ্জ কৰি দিব পাৰে। 4 নম্বৰ পইণ্টটো হৈছে যে গ্ৰামাৰ হেল্পছ ইন এক্সপ্ৰেছিং টাইম কাৰেক্টলি, ধুনীয়াকৈ টাইমটো এক্সপ্ৰেছ কৰাৰ ক্ষেত্ৰত আমাক গ্ৰামাৰে সহায় কৰে। এই ক্ষেত্ৰত টেন্সৰ কথা আহি যায়, টেন্স ইজ হেল্পছ আছ শ্ব' ৱেন এন একশ্যন হেপেন্স পাষ্ট, প্ৰেজেণ্ট অৰ ফিউচাৰ, যে কোনটো কালত ঘটনাটো সংঘটিত হৈছিলে, এই ক্ষেত্ৰত আমাৰ টেন্সে সহায় কৰে, গ্ৰামাৰে সহায় কৰে। উদাহৰণস্বৰূপে আই ইট ৰাইচ, এইটো প্ৰেজেণ্ট টেন্সৰ বাক্য, আই ইট ৰাইচ পাষ্ট টেন্স, আই উইল ইট ৰাইচ ফিউচাৰ টেন্সৰ এটা বাক্য। গতিকে এই ক্ষেত্ৰত আমাৰ টেন্সে সহায় কৰিছে। গ্ৰামাৰ ইম্প্ৰুভছ কোৱালিটি অফ ৰাইটিং, আমাৰ লিখাৰ যিটো কোৱালিটি সেইটো বস্তু ডেভেলপ কৰাৰ ক্ষেত্ৰত সহায় কৰে। গুড গ্ৰামাৰ মেক্স ৰাইটিং ইফেক্টিভ, ফৰ্মেল এণ্ড ইম্প্ৰেছিভ, স্পেচিয়েলি ইন লেটাৰ্ছ, এছেজ, ইমেইলছ, এক্সামছত ধুনীয়াকৈ লিখাৰ ক্ষেত্ৰত গ্ৰামাৰ সদায় শুদ্ধ হ'ব লাগিব, হয়নে? বা ফৰ্মেল ৱেত চিঠি পত্ৰ লিখাৰ ক্ষেত্ৰত আমাৰ গ্ৰামাৰ সদায় শুদ্ধকৈ লিখিব লাগিব। উদাহৰণস্বৰূপে আই এম ৱেইটিং ইউ ৰিপ্লাই, এইটো হৈছে এটা ভুল বাক্য। আই এম ৱেইটিং ফৰ ইয়ৰ ৰিপ্লাই, এইটো হৈছে যিটো আমাৰ মিনিংফুল, যিটো প্ৰফেশ্যনেল এটা বাক্য, যে মই তোমাৰ ৰিপ্লাইৰ কাৰণে ৱেইট কৰি আছোঁ। ছেকেণ্ড চেণ্টেন্স লুকছ মোৰ প্ৰফেশ্যনেল, ছেকেণ্ড চেণ্টেন্সটো কি কৰা হৈছে, আমাৰ মোৰ প্ৰফেশ্যনেল হিচাপে দেখা গৈছে, ঠিক আছে। ফাৰ্ষ্ট চেণ্টেন্সটো জাষ্ট আই এম ৱেইটিং ইউ ৰিপ্লাই, অলপমান খাপচৰা নিচিনা হৈছে, ঠিক আছে। এতিয়া আমি পঢ়োঁ যে মেথডছ অফ টিচিং ইংলিছ গ্ৰামাৰ শিকাৰ ক্ষেত্ৰত আমাৰ বিভিন্ন ধৰণৰ মেথডছ ইউজ কৰা হয়। যে টিচিং ইংলিছ গ্ৰামাৰ মিনছ হেল্পিং ষ্টুডেণ্টছ আণ্ডাৰষ্টেণ্ড হাউ ৱৰ্ডছ আৰ ইউজ টু মেক কাৰেক্ট চেণ্টেন্সেছ। ডিফাৰেণ্ট মেথডছ আৰ ইউজ ছ' ডেট লাৰ্নাৰ্ছ কেন আণ্ডাৰষ্টেণ্ড গ্ৰামাৰ ইজিলি এণ্ড নেচাৰেলি। আমি বিভিন্ন ধৰণৰ মেথডছ ইউজ কৰা যাতে শিক্ষাৰ্থীসকলে নেচাৰেলি গ্ৰামাৰ শিকিব পাৰে। উদাহৰণস্বৰূপে ডিডাক্টিভ মেথড কেনেকুৱা, যে ৰুলৰ পৰা আমি এক্সাম্পললৈ আহা। ইন দিছ মেথড দ্য টিচাৰ ফাৰ্ষ্ট এক্সপ্লেইনছ দ্য গ্ৰামাৰ ৰুল এণ্ড দেন গিভ এক্সাম্পলছ। প্ৰথমতে গ্ৰামাৰ ৰুল শিকাব, তাৰপাছতে এক্সাম্পল দিব, এইটো হৈছে আমাৰ ডিডাক্টিভ মেথড। প্ৰথমতে ৰুল, তাৰপিছত ৰুলখিনি এক্সপ্লেইন কৰিলে, তাৰপিছত এক্সাম্পলছ দিলে, তাৰপিছত প্ৰেক্টিছ কৰিবলৈ দিলে, ঠিক আছে। এইটো হৈছে ডিডাক্টিভ মেথড। উদাহৰণ এটা লৈছোঁ যে ৰুলটো কি, যে উই এড এছ অৰ ইয়েছ টু দ্য ভাৰ্ব উইথ হি চি ইট ইন দ্য প্ৰেজেণ্ট টেন্স থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ। থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰত আমাৰ কি হয়, এছ বা ইয়েছ যোগ হয় ভাৰ্বৰ লগত। গতিকে এইখিনি বস্তু আমাৰ প্ৰথমতে ৰুলটো বুজাই দিলে, তাৰপাছত উদাহৰণ দিলে, যে হি প্লেজ ক্ৰিকেট, চি লাইকছ মিল্কছ। এডভান্টেজ কি হ'ব এইখিনি ক্ষেত্ৰত, প্ৰথমতে ৰুলটো বুজালে, তাৰপিছত উদাহৰণ দিলে। ইয়াৰ দ্বাৰা কি সুবিধা হ'ব, যে ইজি টু আণ্ডাৰষ্টেণ্ড, প্ৰথমতে যিহেতু ৰুলটো বুজি গম পালেই, গতিকে আণ্ডাৰষ্টেণ্ড কৰিবৰ কাৰণে বহুত মানে সুবিধা হয়। ছেভ টাইম, সময়
কম সময়ত হৈ যায় ইউজফুল ফৰ older students অৰ্থাৎ ডাঙৰ ল'ৰা ছোৱালীখিনিৰ কাৰণে এইটো বস্তু সুবিধাজনক কিন্তু সৰু ল'ৰা ছোৱালীখিনিৰ কাৰণে নহয় সৰু ল'ৰা ছোৱালীখিনিক আমি কি কৰিব লাগিব এক্সাম্পলছ প্ৰথমতে দিব লাগিব তাৰ পাছতহে আমি নিয়মলৈ যাব লাগিব সেইটো হৈছে আমাৰ ইণ্ডাক্টিভ মেথড ঠিক আছে তাৰপিছতে ডিসএডভান্টেজ কি হ'ব যে লেছ ইণ্টাৰেষ্টিং কম ইণ্টাৰেষ্ট থাকে ষ্টুডেণ্টছ মে মেমৰাইজ ৰুলছ উইদাউট আণ্ডাৰষ্টেণ্ডিং নুবুজাকৈ ৰুলবিলাক কি কৰিব শিক্ষাৰ্থীসকলে মুখস্থ কৰি থৈ দিব তেনেকুৱা ধৰণৰো হয় তাৰপাছতো হৈছে আমাৰ ইণ্ডাক্টিভ মেথডটো হৈছে ডিডাক্টিভ মেথডৰ উল্টা ইয়াতে প্ৰথমতে এক্সাম্পলছ দিব তাৰপাছত আমাৰ ৰুলছ বুজাব ইন দিছ মেথড আ টিচাৰ গিভছ এক্সাম্পলছ ফাৰ্ষ্ট চিটুৱেশ্যন ফাইট দ্য ৰুল ডেমছেলফ যে প্ৰথমতে এক্সাম্পলছ দিলে তাৰপিছত ৰুলছটো শিক্ষাৰ্থীসকলে নিজেই বিচাৰি উলিয়াব পাৰে যে প্ৰথমতে এক্সাম্পলছ দিব তাৰপিছত অবজাৰভেশ্যন কৰিব শিক্ষাৰ্থীসকলে তাৰপিছত ৰুলটো উদ্ঘাটন কৰিব উদাহৰণ কি দিছে যে টিচাৰ ৰাইটছ প্ৰথমতে কি লিখিলে উদাহৰণকেইটা হি প্লেজ ফুটবল চি ৰাইটছ এ লেটাৰ ৰাম গোজ টু স্কুল এই তিনিটা কি কৰিলে উদাহৰণ প্ৰথমতে দিলে তাৰপিছতে টিচাৰজনে কি কৰিলে সুধিলে যে হোৱাট ডু ইউ ন'টিছ এবাউট দ্য ভাৰ্বছ ইয়াতে তুমি ভাৰ্বৰ লগত কি চেঞ্জেছ দেখিছা বা কি লিখিছা তোমালোকে তে ষ্টুডেণ্টসকলে কি কৰিব অবজাৰ্ভ কৰিব অৰ্থাৎ পৰ্যবেক্ষণ কৰিব নিৰীক্ষণ কৰিব উইথ হি চি ইট ভাৰ্ব টেক এছ ইয়েছ যে হি চি ইটৰ লগত কি হয় এছ বা ইয়েছ যোগ হয় এইখিনি বস্তু শিক্ষাৰ্থীসকলে অবজাৰ্ভ কৰিলে তাৰপাছতে কি কৰিলে তেওঁলোকে ৰুলটো উদ্ঘাটন কৰিলে থাৰ্ড পাৰ্চন চিংগুলাৰ বা এছ বা ইউ এছ যোগ হয় ভাৰ্বৰ লগত এডভান্টেজ কি থাকিব যে লাৰ্ণাৰ চেণ্টাৰ্ড হয় কাৰণ শিক্ষাৰ্থীসকলক উদাহৰণ দিয়া হ'ল তেওঁলোকে নিজে বস্তুটো অবজাৰ্ভ কৰি পেলাই ৰুলটো উদ্ঘাটন কৰিলে সূত্ৰটো বিচাৰি উলিয়ালে সেইকাৰণে লাৰ্ণাৰ চেণ্টাৰ্ড তাৰপাছতে ইম্প্ৰুভছ থিংকিং এবিলিটি তেওঁলোকৰ চিন্তা কৰিব পৰা যিটো ক্ষমতা সেইটো বস্তু ইম্প্ৰুভ কৰিব কাৰণ তেওঁলোকে অবজাৰ্ভ কৰিছে ন কি বস্তুটো ন'টিছ কৰিছে এইটো মানে কি বস্তুটো তেওঁলোকে দেখিছে চেঞ্জেছ সেইখিনি বস্তু মানে তেওঁলোকে অবজাৰ্ভ কৰিছে গতিকে তেওঁলোকৰ যিটো থিংকিং লেভেল ন সেইটো বস্তু ইম্প্ৰুভ কৰিব মোৰ ইণ্টাৰেষ্টিং হয় তেওঁলোকে নিজে বস্তুটো যিহেতু ইনভলভ থাকিব গতিকে ইণ্টাৰেষ্টিং হ'ব অভিয়াছলি ডিসএডভান্টেজ কি হ'ব যে টাইম কনজিউমিং সময় বহুত লাগিব ডিফিকাল্ট ফৰ উইক লাৰ্ণাৰ যিসকল অলপমান দুৰ্বল শিকাৰ আছে তেওঁলোকৰ কাৰণে অলপমান ডিফিকাল্ট হ'ব কাৰণ এইখিনি বস্তুত অবজাৰ্ভ কৰিব লাগিব তেওঁ নিজে বস্তুখিনি অবজাৰ্ভ কৰি পেলাই তাৰ পৰা ৰুলটো উদ্ভাৱন কৰিব লাগিব গতিকে উইক যিসকল লাৰ্ণাৰ্ছ থাকিব তেওঁলোকৰ কাৰণে অসুবিধা হ'ব 3 নম্বৰ পইণ্ট হৈছে গ্ৰামাৰ ট্ৰান্সলেশ্যন মেথড গ্ৰামাৰ ট্ৰান্সলেশ্যন মেথডটো হৈছে যে গ্ৰামাৰ ইজ টট থ্ৰু ৰুলছ এণ্ড ট্ৰান্সলেশ্যন ফ্ৰম ইংলিছ টু দ্য মাদাৰ টাং যে মাতৃভাষালৈ আমি ট্ৰান্সলেট কৰি শিকোৱা যে ইংলিছত কি ক'লোঁ চি ইজ ৰিডিং এ বুক অসমীয়াত ক'লোঁ যে তাই এখন কিতাপ পঢ়ি আছে অৰ্থাৎ ইংলিছৰ পৰা অসমীয়ালৈ কি কৰিছোঁ ট্ৰান্সলেট কৰি যিটো শিকোৱা হয় গ্ৰামাৰ শিকোৱা হয় তাক কোৱা হয় গ্ৰামাৰ ট্ৰান্সলেশ্যন মেথড এডভান্টেজ কি থাকে হেল্পফুল ফৰ আণ্ডাৰষ্টেণ্ডিং মিনিং সুবিধাজনক হয় যিহেতু মাতৃভাষালৈ ট্ৰান্সলেট কৰি পঢ়োৱা হয় ইজি ফৰ বিগিনাৰ্ছ যিসকলে আৰম্ভ কৰিছে তেওঁলোকৰ কাৰণে সুবিধাজনক ডিসএডভান্টেজ কি হ'ব লেছ ফ'কাছ অন স্পিকিঙৰ ক্ষেত্ৰত অলপমান ফ'কাছটো কম থাকে অৰ্থাৎ ইয়াতে যিহেতু ট্ৰান্সলেট কৰি সুবিধা কৰি দিয়া হয় কাৰণ বুজিবলৈ সুবিধা হয় গতিকে ইংলিছৰ বস্তুটো টাচটো কম থকা যায় ডাইৰেক্ট মেথডটো হৈছে যে গ্ৰামাৰ ইজ টট উইদাউট ইউজিং দ্য মাদাৰ টাং অনলি ইংলিছ ইজ ইউজ ইয়াতে মানে কি হয় মাদাৰ টাং ইউজ কৰা নহয় গ্ৰামাৰ ট্ৰান্সলেশ্যন মেথডটো কি হয় ইংলিছৰ পৰা আছামিজলৈ ট্ৰান্সলেট কৰিলে তেনেকৈ বুজোৱা হয় ডাইৰেক্ট মেথডটোত ইংলিছৰ জটিল বস্তুটো সৰল ইংলিছতে বুজাই দিয়ে ইয়াত কোনো ধৰণৰ মাতৃভাষা ব্যৱহাৰ কৰা নহয় অনলি ইংলিছ ইজ ইউজড উদাহৰণস্বৰূপে টিচাৰ শ্ব'জ এ পিকচাৰ এণ্ড ছেইজ দিছ ইজ এ বয় হি ইজ ৰানিং পিকচাৰ এখন দেখালে ইয়াতে যে এইটো এটা ল'ৰা বা সি কি কৰি আছে ৰানিং কৰি আছে এইখিনি বস্তু কি কৰি আছে তেওঁ কোনো ধৰণৰ অসমীয়া ৱৰ্ড ইউজ কৰা নাই ইংলিছৰ বস্তুখিনি ইংলিছতে পঢ়াইছে ষ্টুডেণ্টছ লাৰ্ণ গ্ৰামাৰ নেচাৰেলি থ্ৰু ইউজ এডভান্টেজ কি থাকে ইম্প্ৰুভ স্পিকিং স্কিল নেচাৰেল লাৰ্ণিং থাকে তাত কোনো ধৰণৰ ট্ৰান্সলেশ্যন বা তেনেকুৱা ধৰণৰ নাথাকে যিটো নেচাৰেল প্ৰচেছত তেওঁলোকে শিকে আৰু স্পিকিং থাকে ইম্প্ৰুভ কৰে স্পিকিঙৰ ক্ষেত্ৰত ডিসএডভান্টেজ কি হ'ব ডিফিকাল্ট ফৰ বিগিনাৰ্ছসকলৰ কাৰণে অলপমান অসুবিধা হয় কিয়নো ইংলিছখিনি যিহেতু ইংলিছতে কথাখিনি বুজোৱা হয় গতিকে তাত কোনো ধৰণৰ মাতৃভাষাৰ তাত ইউজ কৰা নহয় গতিকে যিসকলে আৰম্ভ কৰিছে বা বিগিনাৰ্ছসকলৰ কাৰণে অলপমান ডিফিকাল্ট হয় 5 নম্বৰ পইণ্টটো হৈছে যে এক্টিভিটি বেছড মেথড হৈছে যে গ্ৰামাৰ ইজ টট থ্ৰু গেমছ গ্ৰুপ ৱৰ্ক পাজলছ বা এক্টিভিটিৰ মাজেৰে যেতিয়া গ্ৰামাৰ শিকোৱা হ'ব তাক কোৱা হয় এক্টিভিটি বেছড মেথড উদাহৰণস্বৰূপে গেম হ'ব পাৰে ফিল ইন দ্য ব্লেংকছ এনেকুৱা ধৰণৰ গেমছ থাকিব পাৰে চি ডেছ ৰাইট ষ্টুডেণ্টছে কি কৰিব চুজ কৰিব লিখিব কাৰেক্ট ৱৰ্ডটো লিখিব গতিকে তেনেকুৱা ধৰণৰ আমি খেলৰ জৰিয়তে আমি শিক্ষাৰ্থীসকলক এক্টিভিটিৰ মাধ্যমেৰে শিকাব পাৰোঁ এডভান্টেজ কি থাকে ফান এণ্ড ইণ্টাৰেষ্টিং
ইনক্ৰিজেছ পাৰ্টিচিপেশ্যন যিহেতু শিক্ষাৰ্থীসকল ইনভলভ থাকিব ন সেই যিখিনি ক্ষেত্ৰত শিক্ষাৰ্থীসকল ইনভলভ থাকিব সেইখিনি বস্তু অবভিয়াছলি ইণ্টাৰেষ্টিং হ'বই 6 নম্বৰ মতে ট্ৰেডিশ্যনেল মেথডটো হৈছে ডিডাক্টিভ মেথডৰ নিচিনা য'ত মানে অকল ৰুল পঢ়োৱা হ'ব ৰুলৰ পৰা এক্সাম্পল তেনেকুৱা নিচিনা হয় Traditional method focuses on teaching rules of grammar directly. The teacher explains rules first, then students practice them through exercises. প্ৰথমতে rules খিনি শিকোৱা হয় তাৰপিছত এক্সাৰসাইজ তেওঁলোকে প্ৰেক্টিছ কৰে আৰু তেনেকুৱা ধৰণৰ যেটো ট্ৰেডিশ্যনেল মেথড আমি শিকিছোঁ যে প্ৰথমতে শিক্ষকগৰাকীয়ে ৰুলছখিনি বুজাই দিয়ে তাৰপিছত আমি প্ৰেক্টিছ কৰোঁ সেইমতে প্ৰেক্টিছ কৰি গৈ থাকোঁ It is also called rule based method বা ডিডাক্টিভ মেথড বুলিও কোৱা হয় ফিচাৰ্ছ কেনেকুৱা থাকে যে Grammar rules are taught first. প্ৰথমতে ৰুলছখিনি শিকোৱা হয় লাৰ্ণিং ইজ টিচাৰ চেণ্টাৰ্ড শিক্ষকজনে ৰুলছখিনি বুজাই দিয়ে তাৰপিছত শিক্ষাৰ্থীসকলে কি কৰে সেই ৰুলছ মতে এক্সাৰসাইজ কৰে তাৰপাছতে এমফেচাইজ অন মেমৰাইজেশ্যন অফ ৰুলছখিনি মুখস্থ কৰাৰ ওপৰত গুৰুত্ব দিয়া হয় তাৰপাছতে ইউজেড টেক্সট বুক এণ্ড ড্ৰিলছৰ ওপৰত প্ৰেক্টিছৰ ওপৰত গুৰুত্ব দিয়া হয় বা টেক্সট বুকখনত বিশেষকৈ গ্ৰামাৰৰ কিতাপখনৰ ওপৰত বিশেষকৈ গুৰুত্ব দিয়া হয় গ্ৰামাৰৰ কিতাপখন লৈ পেলাই পঢ়োৱা হয় গ্ৰামাৰৰ কিতাপখনত যেনেকুৱা ধৰণৰ ৰুল থাকে সেইমতে ধুনীয়াকৈ পঢ়োৱা হয় সেই মেথডটো হৈছে ট্ৰেডিশ্যনেল মেথড তাৰপাছতে আমাৰ আহিল যে ইনফৰ্মেল মেথড দ্য ইনফৰ্মেল মেথড টিচেছ গ্ৰামাৰ নেচাৰেলি উইদাউট এক্সপ্লেইনিং ৰুলছ ডিৰেক্টলি ষ্টুডেণ্টছ লাৰ্ণ গ্ৰামাৰ থ্ৰু কনভাৰ্চেশ্যন ষ্টৰিজ গেমছ এণ্ড এক্টিভিটিজ মানে ইয়াত কোনো ধৰণৰ গ্ৰামাৰ ডাইৰেক্টলি শিকোৱা নহয় এক্টিভিটিছৰ মাধ্যমেৰে বা ষ্টৰিজৰ মাধ্যমেৰে গেমছৰ মাধ্যমেৰে বা কনভাৰ্চেশ্যন কথোপকথনৰ মাধ্যমেৰে তেওঁলোকে কি কৰিব পাৰে গ্ৰামাৰৰ ৰুলছখিনি বা ইউজখিনি শিকিব পাৰে It is also called indirect method বা inductive method য'ত আমি inductive method পঢ়িছোঁ হয়নে তেনেকুৱা ধৰণৰ বা উদাহৰণ প্ৰথমতে দিলে বা এক্টিভিটিৰ মাধ্যমেৰে তেনেকুৱা ধৰণৰ যিখিনি আমাৰ মেথড সেইটো হৈছে ইনফৰ্মেল মেথড তাৰপিছত ফিচাৰ্ছ কেনেকুৱা থাকিব যে গ্ৰামাৰ ইজ টট থ্ৰু ইউজ কেনেকুৱা ধৰণৰ ইউজ হয় সেইমতে শিকোৱা হয় তাৰপিছত লাৰ্ণাৰ চেণ্টাৰ্ড হ'ব ষ্টুডেণ্ট চেণ্টাৰ্ড হ'ব ফ'কাছ অন লিচনিং এণ্ড স্পিকিং শুনা শ্ৰৱণ আৰু কথনৰ ওপৰত বিশেষকৈ গুৰুত্ব দিয়া হয় গ্ৰামাৰ ৰুলছ আৰ নট এক্সপ্লেইন ফাৰ্ষ্ট প্ৰথমতে ৰুলছ কেতিয়াও বুজোৱা নহয় লাৰ্ণিং হেপেন্স ইন নেচাৰেল ৱে ইয়াত কোনো ধৰণৰ প্ৰেছাৰ নাথাকে ৰুলছ শিকিব লাগিব গ্ৰামাৰ কিতাপ পঢ়িব লাগিব তেনেকুৱা ধৰণৰ কোনো ধৰণৰ প্ৰেছাৰ নাথাকে নেচাৰেল ৱেত তেওঁলোকে দৈনন্দিন জীৱনত যেনেকুৱা ধৰণৰ যিখিনি পায় বা তাৰ ষ্টৰী মাধ্যমেৰে গ্ৰামাৰ শিকাব চেষ্টা কৰা হয় বা কথোপকথনৰ মাধ্যমেৰে কথোপকথন যেতিয়া বাৰ্তালাপ কৰি থকা হয় তেতিয়া কেনেকুৱা ধৰণৰ গ্ৰামাৰ ইউজ হৈছে সেইখিনি বস্তু তেনেকৈ নেচাৰেল ৱেত শিকাবলৈ চেষ্টা কৰা হয় ঠিক আছে ইনফৰ্মেল মেথডত গতিকে আমি চেপ্টাৰ নম্বৰ 4টো ডিছকাছ কৰি আছিলোঁ গতিকে কমপ্লিট ডিছকাশ্যন আমাৰ হৈ গ'ল যিহেতু গতিকে আমি প্ৰেক্টিছ কুৱেশ্যন কেইটামান লৈ লওঁ যে 1 নম্বৰ কুৱেশ্যনটো হৈছে ফ্ৰম এ কমিউনিকেটিভ পাৰ্চপেক্টিভ গ্ৰামাৰ ইজ বেষ্ট ভিউ ডেছ কমিউনিকেটিভ পাৰ্চপেক্টিভৰ গ্ৰামাৰক কেনেকৈ ভিউ কৰা কোনটো ষ্টেটমেণ্ট কাৰেক্ট যে কমিউনিকেশ্যনত সহায় কৰে চ' অপশ্যন বি ইজ দ্য কাৰেক্ট এনচাৰ এ টুল টু ছাপৰ্ট মিনিংফুল কমিউনিকেশ্যন 2 নম্বৰ কুৱেশ্যনটো হৈছে হুইচ এপ্ৰ'চ এমফেচাইজেছ ফ্লুৱেঞ্চি অভাৰ গ্ৰামেটিকেল একুৰেচি ইন স্পিকিং যিহেতু আমাক স্পিকিঙৰ কথা কোৱা আছে চ' অপশ্যন চি ইজ দ্য কাৰেক্ট আনচাৰ কমিউনিকেটিভ লেংগুৱেজ টিচিং ঠিক আছে 3rd নম্বৰ কুৱেশ্যনটো হৈছে ক্ৰিটিকেল ভিউ অফ গ্ৰামাৰ টিচিং ছাজেষ্টেড গ্ৰামাৰ টিচিঙৰ এটা ক্ৰিটিকেল ভিউ কি হ'ব পাৰে যে অপশ্যন বি ইজ দ্য কাৰেক্ট আনচাৰ গ্ৰামাৰ লাৰ্ণিং হেপেন্স নেচাৰেলি থ্ৰু ইউজৰ মাধ্যমেৰে নেচাৰেলি গ্ৰামাৰ শিকা মানে গ্ৰামাৰ লাৰ্ণিংটো হয় 4th নম্বৰ কুৱেশ্যন হৈছে অভাৰ এমফেচিছ অন গ্ৰামাৰ ৰুলছ মে ৰিজাল্ট ইন যদি অফাৰ এমফেচিছ কৰা হয় তেতিয়া গ্ৰামাৰ ৰুলছৰ ক্ষেত্ৰত তেতিয়াহ'লে আমাৰ ভয় থাকিব কিহৰ কাৰণে যে আমাৰ ভুল হৈ যাব নেকি ফিয়াৰ অফ মেকিং এৰৰ্ছ যদি আমি বেছি মানে প্ৰাধান্য দিওঁ ন যদি অভাৰ এমফেচাইজ কৰি থাকোঁ যে গ্ৰামাৰ ৰুলছৰ ওপৰত তেতিয়া আমাৰ ভুল হোৱাৰ কাৰণে ভয় থাকিব 5 নম্বৰ কুৱেশ্যনটো হৈছে যে ইন স্পকেন কমিউনিকেশ্যন গ্ৰামাৰ মেইনলি হেল্পছ যে স্পকেন কমিউনিকেশ্যনৰ ক্ষেত্ৰত আমাক গ্ৰামাৰে কেনেকৈ সহায় কৰে জেম এনচিয়ৰ ক্লিয়াৰিটি এণ্ড কোহাৰেঞ্চ চ' অপশ্যন বি ইজ দ্য কাৰেক্ট আনচাৰ ঠিক আছে ক্লিয়াৰিটি আনে কুৱেশ্যন নম্বৰ 6 which statement reflects a critical approach to grammar in ৰাইটিঙৰ ক্ষেত্ৰত গ্ৰামাৰৰ কথা কৈছে চ' অপশ্যন বি ইজ দ্য কাৰেক্ট আনচাৰ গ্ৰামাৰ ছাপৰ্টছ দ্য অৰ্গেনাইজেশ্যন অফ আইডিয়াছ আমাৰ আইডিয়াছখিনি ধুনীয়াকৈ অৰ্গেনাইজ কৰাৰ ক্ষেত্ৰত আমাক গ্ৰামাৰে সহায় কৰে কুৱেশ্যন নম্বৰ 7 এ লাৰ্ণাৰ চেণ্টাৰ্ড গ্ৰামাৰ টিচিং এপ্ৰ'চ এনকাৰেজেছ টিচাৰ্ছ টু যে যিটো লাৰ্ণাৰ চেণ্টাৰ্ড এপ্ৰ'চত এনকাৰেজ কৰে শিক্ষকসকলক কেনেকুৱা ধৰণৰ যে ফ'কাছ অন ইউজেছ ইন ৰিয়েল কণ্টেক্স মানে ৰিয়েল চেন্সত মানে ৰিয়েল চিটুৱেশ্যনত বা ৰিয়েল কণ্টেক্সত মানে ষ্টৰি হওক বা কিবা গল্প হওক বা তেনেকুৱা ধৰণৰ ৰিয়েল যিখিনি পেৰাগ্ৰাফ এটাত হওক তেনেকুৱা ধৰণৰ গ্ৰামাৰ ইউজ আছে সেইমতে কি কৰা হয় ফ'কাছ কৰাত মানে এনকাৰেজ কৰে শিক্ষকক লাৰ্ণাৰ চেণ্টাৰ যিটো
গ্ৰামাৰ শিকোৱাৰ যেটো এপ্ৰোচ হা So option B is the correct answer. Question number 8. According to critical perspective, errors made by learners are যে যিখিনি ভুল কৰে সেইখিনি হৈছে natural part of language learning যে ভাষা শিকাৰ এটা natural part হয় ভাষা শিকাৰ এটা পাৰ্টেই হয় ভুল 9 number point হৈছে যে which classroom practice best integrates grammar for verbal communication যে best যেটো practice কি হ'ব verbal communication কাৰণে grammar যে role plays and discussion group discussion বা role play যিখিনি বস্তুত শিক্ষাৰ্থীসকল ইনভলভ থাকিব সেইটো বস্তু ক্লাছৰুম তেনেকুৱা ধৰণৰ ক্লাছৰুম প্ৰেক্টিছ বেষ্ট হয় So option C is the correct answer. Question number 10. Grammar in writing helps learners to. Writing or ক্ষেত্ৰত grammar কেনেকৈ সহায় কৰে যে express ideas logically and accurately শুদ্ধভাৱে প্ৰকাশ কৰাৰ ক্ষেত্ৰত সহায় কৰে logically express কৰাৰ ক্ষেত্ৰত সহায় কৰে So option B is the correct answer. Question number 11. A critical view opposes grammar teaching that যে গ্ৰামাৰ শিকোৱাৰ ক্ষেত্ৰত আমাৰ অপোজ কৰে এটা ক্ৰিটিকেল ভিউ কি হ'ব যে ৰুল হেভি এণ্ড ডিকনটেক্সুৱেলাইজড যেতিয়া ৰুলছবিলাকৰ ওপৰত বেছি গুৰুত্ব দিয়া হ'ব ৰুলছৰ মুখস্থ কৰাৰ ওপৰত মেমৰাইজেশ্যনৰ ওপৰত গুৰুত্ব দিয়া হ'ব যেতিয়া ডিকনটেক্সুৱেলাইজ কৰি দিয়া হয় মানে কণ্টেক্সৰ লগত কোনো ধৰণৰ ৰিলেশ্যন নাইকিয়া কৰি দিয়া কোনো ধৰণৰ প্ৰসংগ নাই ৰিয়েল চিটুৱেশ্যনৰ লগত কোনো ধৰণৰ প্ৰসংগ নাই আইচলেশ্যনত গৈ পেলাই যদি আমি গ্ৰামাৰ শিকাওঁ তেতিয়া কি হ'ব সেইটো বস্তু এটা ক্ৰিটিকেল ভিউ হয় যিটো গ্ৰামাৰ টিচিঙৰ মেথড নহয় ৰিয়েল মেথড নহয় গ্ৰামাৰ সদায় natural weight শিকাব লাগে natural weight ঠিক আছে এটা হৈছে real method question number 12 for effective spoken communication grammar should be taught through যে এটা effective spoken to communication or ক্ষেত্ৰত grammar should be taught through grammar কেনেকৈ শিকাব লাগে যে real life interaction যে যিখিনি ক্ষেত্ৰত real life interaction কৰি প্লাই spoken communication কথা যেহেতু আমাক কৈছে গতিকে ৰিয়েল লাইফ ইন্টাৰেক্ট কৰি পেলাই আমি গ্ৰামাৰ কি কৰিব পাৰোঁ শিকাব পাৰোঁ So option C is the correct answer. Question number 13. Excessive focus on grammatical correctness in speech may. যদি আমি excessive focus কৰোঁ grammatical correct হৈ আছে নে নাই তেতিয়াহ'লে কি হয় আমাৰ hinder natural communication আমি মানে naturally আমি communicate কৰাৰ ক্ষেত্ৰত কি হয় আমাৰ অসুবিধা হয় প্ৰবলেম হয় Question number 14. Grammar plays a supportive role in language learning because এটা supportive role হিচাপে কাৰ্য কৰে কিয়নো হেল্থ ষ্ট্ৰাকচাৰ মিনিং অৰ্থপূৰ্ণভাৱে গঢ়াৰ ক্ষেত্ৰত আমাক কি কৰে সহায় কৰে অপশ্যন বি ইজ দ্য কাৰেক্ট আনচাৰ Question number 15 in critical pedagogy classroom grammar teaching aims to grammar teaching এটা pedagogy classroomত কি হয় grammar teaching aims কি ৰাখে যে empower learners to express ideas তে ধুনীয়াকৈ তেওঁলোকৰ যিখিনি আইডিয়াছ থাকে সেইখিনি যাতে এক্সপ্ৰেছ কৰিব পাৰে সেইটো আছে এটা এইম ঠিক আছে এটা pedagogical classroomত So option B is the correct answer. Question number 16. What is the best indicator of effective grammar learning? Effective grammar learning or ক্ষেত্ৰত which is the best indicator? Best indicator কি হ'ব পাৰে যে ability to recite rules নহয় recite কৰা এইখিনি বস্তুটো আমাৰ ভুল হয় error free sentence only যে error free sentences only যে ভুল নোহোৱা যিখিনি error free sentence only হ'ব লাগিব তেনেকুৱাটো নহয় only to এইটো negative বুজায় mainly ability to communicate meaningfully so option C is the correct answer যে তেওঁলোকে যাতে meaningfully কি কৰিব পাৰে communicate কৰিব পাৰে সেইটো হৈছে best indicator effective grammar learning যে grammar শিকিছে গতিকেতে effectively বা তেওঁলোকে meaningfully কি কৰিব পাৰে communicate কৰিব পাৰে আনৰ লগত সেইখিনি হৈছে the best indicator আজিৰ ভিডিঅ'টো আমি বিশেষকৈ ডিসকাস কৰিলো চেপ্টাৰ নম্বৰ 4 কমপ্লিট ডিসকাশন ঠিক আছে আৰু লগতে আমি 16 টা এমসিকিউ ডিসকাস কৰিলো ঠিক আছে গতিকে ইয়াৰে নেক্সট ভিডিঅ'ত আমি ইয়াৰে নেক্সট টপিকটো ডিসকাস কৰিম এটা ভিডিঅ'তে কমপ্লিট ডিসকাশন কৰিবলৈ চেষ্টা কৰিম ভিডিঅ'টো কেনেকুৱা পাইছে জনাব লাইক বা ডিসলাইক কৰি পেলাই জনাব পাৰে নাইবা কমেন্ট সেকশন ওপেন আছে তাতো আপোনালোকে আপোনালোকৰ কমেন্টছখিনি ৰাখিব পাৰে গতিকে কিবা যদি ইমপ্ৰুভমেন্ট আছে বা কৰিব লগা থাকে এইখিনি বস্তু ধুনীয়াকৈ কমেন্ট সেকশনত আপোনালোকে লিখিব পাৰে গতিকে আজি ভিডিঅ'ৰ মাত্ৰ ইমানখিনি আকৌ লগ পাম এটি নতুন ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে সকলো ভালে থাকক সুস্থ থাকক ধন্যবাদ